মানব রূপী দানৱৰ হাতত প্ৰাণ যোৱা যুৱকলৈ শ্ৰদ্ধাঞ্জলি আটাচুৰ। দোষীক শীঘ্ৰে কঠোৰ শাস্তি প্ৰদানৰ দাবী। হয়, মৰিয়নীত নিসংসতাৰ বলি হোৱা দেৱাশীষ গগৈলৈ শ্ৰদ্ধাঞ্জলি সদৌ টাই আহোম ছাত্ৰ সন্থা হাঁহচৰ আঞ্চলিক সমিতিৰ। সামান্য এটি দুৰ্ঘটনাৰ বাবেই একাংশ মানৱ সদৃশ দানৱৰ আক্ৰমণৰ বলি হৈ মৃত্যুক আঁকোৱালি লোৱা মৰিয়নীৰ যুৱক দেৱাশীষ গগৈৰ আত্মাৰ চিৰশান্তিৰ বাবে আজি সন্ধিয়া শিৱসাগৰ জিলাৰ হাঁহচৰা হাৰিপৰালিত সদৌ টাই আহোম ছাত্ৰ সন্থা হাঁহচৰা আঞ্চলিক সমিতিয়ে বন্তি প্ৰজ্বলনেৰে দেৱাশীষ গগৈলৈ যাচে শ্ৰদ্ধাঞ্জলি। অতি সোনকালে দেৱাশীষ গগৈ হত্যাকাণ্ডৰ লগত জড়িত দুষ্কৃতিকাৰীক প্ৰশাসনে দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবী জনাইছে সদৌ টাই আহোম ছাত্ৰ সন্থা হাঁহচৰা আঞ্চলিক সমিতিয়ে। শিৱসাগৰৰ পৰা পাৰ্থপ্ৰতিম বৰাৰ ৰিপৰ্ট, পাটকাই টিভি। ইতিমধ্যে নজন শ্ৰমিকক গ্ৰেপ্তাৰ কৰিছে আৰু যোৱাকালি গাভোকত বাগিচাৰ পৰিচালকৰ সহকাৰী পৰিচালকক গ্ৰেপ্তাৰ কৰিছে। আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমি দাবী জনাই আহিছিলোঁ যে অতি সোনকালে দোষীক ফাষ্ট টেগ জৰিয়তে অতি সোনকালে শাস্তি প্ৰদান কৰিব লাগে, কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। আৰু ইতিমধ্যে অসম চৰকাৰে যোৰহাট জিলা আৰক্ষীক ইতিমধ্যে তেওঁলোকে দায়িত্ব দিছে যে এসপ্তাহৰ ভিতৰত প্ৰতিবেদন দাবী কৰিবলৈ, আৰু আমি এই দোষীক অতি সোনকালে এসপ্তাহৰ ভিতৰত ৰিজাল্ট দি পানি ফাষ্ট টেগ যোগেদি ফাঁচি আমি দাবী জনাইছোঁ। আৰু ছাত্ৰ